মই শিল্পী মেহমান সমগ্ৰ অসমবাসী ৰাইজলে ৰঙালী বিহুৰ ওলগ জনাইছোঁ অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে গুৱাহাটীস্থিত ডিজি পেৰেণ্টৰ গৰাকী ভাইটি ধ্ৰুৱলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি বহাগৰ পহিলা দিনত এটি বিহুগীত আপোনালোকৰ আগত গাবলৈ লৈছোঁ গীতটি ভাল পালে শ্বেয়াৰ আৰু লাইক কৰিব অতিকৈ চেনেহৰ মুগাৰে মহুৰা ঐ তাতো কৈছে নেহৰ মাকো ঐ তাতো কৈছে নেহৰ বিহু নামে ফাকি ঐ নেগাইনো কেনেকৈ থাকো বিহু আনন্দিয়া বিহু বিনন্দিয়া ঐ বিহু আমাৰ আচলৰ ধন খাতাম পুৰুষীয়া ৰঙালী বিহুতি ঐ গাইনো গাই থাকিবৰ ওচৰতে গৈয়ে গৈয়ে বহাগে পালেহি ঐ বহাগে পালেহি নকৈ ধৰিলে পাহাৰ বোলো নকৈ ধৰিলে পাহাৰ কুলিকে টেকিৰে অমিয়া মাততে ঐ দেহানো পৰি যায় ঐ ঢোল পেপা গগনাৰ মাতে যে খুৰীয়া ঐ মাতে যে খুৰীয়া প্ৰকৃতি শুৱনি হ'ল বোলো প্ৰকৃতি শুৱনি হ'ল বাপতি সাহোন বহাগৰ বিহুতি পদূলিতে আহি ৰ'ল যা কৰোণা নাহিবি ঐ যা দূৰতে থাকিবি যা কৰোণা নাহিবি ঐ যা দূৰতে থাকিবি নাই নালাগে অপায় মংগল বোলো নাই নালাগে অপায় মংগল নেমাৰিবি ৰাইজখন কৃষক বনোৱা দল নেমাৰিবি ৰাইজখন কৃষক বনোৱা দল গাঁঠিটো নাই এবাৰ আমাৰ ধনে মোৰে মই নাজান কৰোণা হ'ল মহাকাল কৰোণা হ'ল মহাকাল ভাইৰাছজনিত ৰোগ আছো আমি ঘৰতে ঐ ৰাখি নিজক দূৰতে ঐ আছো আমি ঘৰতে ঐ ৰাখি নিজক দূৰতে মহামাৰী তই নিপাত যা বোলো মহামাৰী তই নিপাত যা তই হবি পৰাজয় কৰি দিলি অপচয় তই হবি পৰাজয় কৰি দিলি অপচয় উঠি পৰি লাগিছে চৰকাৰই প্ৰশাসন চিকিৎসা বিজ্ঞান চৰকাৰই প্ৰশাসন চিকিৎসা বিজ্ঞান ৰাইজ আমাৰ সচেতন মনতে লৈছে পণ কপৌফুল ফুলিলে গছৰে ঐ ডালতে পিঠা পনা লাৰু ঘৰে ঘৰে সাজিছে কপৌফুল ফুলিলে গছৰে ঐ ডালতে পিঠা পনা লাৰু ঘৰে ঘৰে সাজিছে সাজোনে কাচোনে নাচনিৰ মন উৰিছে ঐ নাচনিৰ মন উৰিছে বিহু আমাৰ প্ৰাণৰো প্ৰাণ ঐ পিৰিতি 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 মিঠা চিৰা দৈ পিৰিতি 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 বুৱা বুৱতী নৈ পিৰিতি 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 উৰে জীৱন থাকিব বৈ
বিহুতি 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 বিহু আমাৰ তিনিটি বিহুতি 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 কাতি বিহু কঙালী বিহুতি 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 মাঘ বিহু ভোগালী মাঘ বিহু ভোগালী বহাগ বিহু ৰঙালী আমাৰ